আমার ছাত্রছাত্রী হবল আমি অ আখিনি শিকিলো ন অ আখিনি অ আ হসুই দীর্ঘ এইবিলাক কি বুলি কোৱা হয় মই কৈ দিছিলো এইবিলাকক স্বৰবৰ্ণ বুলি কয় হয়নে নহয় আমি স্বৰবৰ্ণখিনি ইতিমধ্যে শিকিলো তোমালোকে নিজে শুনিলা তোমালোকে নিজে কলা হ্যাঁ কথাবিলাক কলা কোনটো আখৰ কি হয় ভাল লাগিল তাৰপাছত আমি পঢ়িলো স্বৰবৰ্ণখিনি অ আখিনি আমি ধুনীয়াকে পঢ়িলো আৰু মই তোমালোকক ঘৰত লিখিবলৈ কৈছিলো তোমালোকে লিখি প্ৰস্তুত কৰি ৰাখিবা আৰু তোমালোকে লিখি লিখি আখৰবিলাক মনত ৰাখি থবা এতিয়া আজি এই ভিডিঅটোত মই আগৰ নিচিনাকৈ একেই ছবি চাই পিনি আমি কথা পাতিম ছবিবিলাক মই দেখাম দেখুৱাৰ পাছত তোমালোকক আখৰবিলাক মই সুধিম তোমালোকে ক'ব লাগিব মনত ৰখাব লাগিব তাৰপাছত আমি যেতিয়া মনত থাকিব তেতিয়া আমি কি কৰিম পঢ়িবলৈ চেষ্টা কৰিম হ'ব ঠিক আছে আহাচোন চাওঁ আমি ছবিবিলাক কি কি ছবি আছে আমাৰ লগত আৰু কি কি হ'ব তোমালোকে ক'ব লাগিব পাৰিবানে ঠিক আছে ছাত্ৰ ছাত্ৰীসকল এতিয়া চোৱাচোন এইটো কিহৰ ছবি অঁ চিনি পাইছা সকলোৱে চিনি পাইছা এইটো কিহৰ ছবি কল কল এবিধ ফল আমি সকলোৱে জানো ফল মূলৰ ভিতৰত পৰে কল হয়নে ঠিক আছে এই কটোৰ কাষতে এই যে আখৰটো আহিছে এই আখৰটো কি আখৰ হয় এই কলটোৰ কল আমাৰ যিটো ছবি কলৰ ছবিটোৰ কাষতে যে এটা আখৰ আহিছে এই আখৰটোৰ নাম কি জানানে তোমালোকে এই আখৰটো হৈছে ক কি হয় এইটো ক কৰ পৰা কল হয় কমলা হ'ব পাৰে আৰু কি কি হ'ব পাৰে তোমালোকে ক'ব পাৰিবা কঠাল কলম এনেকুৱা ধৰণৰ শব্দবোৰ আমি লিখিব লাগিব সেইকাৰণে আমি এই আখৰটো মনত ৰাখিম এই আখৰটোৰ নাম হৈছে ক ঠিক আছে এতিয়া চোৱা এই ছবিটো চোৱা এইটো কিহৰ ছবি জানানে তোমালোকে এইটো যে আগৰ মানুহবিলাকে পিন্ধা এযোৰ এযোৰ চেণ্ডেল আছিল এই চেণ্ডেলযোৰ নাম কি জানা তোমালোকে এই চেণ্ডেলযোৰ আগতে খৰম বুলি কৈছিল কি কৈছিল খৰম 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 আৰু এই খৰমযোৰ কাষতে আমাৰ এটা আখ ওলাইছে চোৱাচোন চোৱা এই আখৰটোৰ নাম কি জানানে তোমালোকে খৰম খৰমৰ পৰা খ খ আখৰ হয় এইটো খ খৰম খৰম মানে মনত ৰাখিবা আগৰ দিনৰ মানুহে পিন্ধা চেণ্ডেলবোৰক খৰম বুলি কৈছিল খৰম খৰমৰ তলত থকা আখৰটো খ এই আখৰটো ভাল ধৰণে মনত ৰাখি যাবা ঠিক আছে এতিয়া দেখিছা এইটো ছবি কিহৰ ছবি এইটো গঁড়ৰ ছবি নহয়নে তোমালোকে গঁড় দেখিছানে বাৰু নাই দেখা ঠিক আছে ডাঙৰ হ'লে দেখিবা কাজিৰঙাত দেখিবলৈ পোৱা যায় গঁড় এই গঁড়টোৰ তলতে এটা আখৰ ওলাইছে চোৱাচোন তোমালোকে কি আখৰ এইটো গ কি আখৰ গ মনত ৰাখি থবা দেই সেইটো গ গৰ পৰা গঁড় হৈছে ঠিক আছে এইটো কি ছবি তোমালোকে কাৰ্টুন চোৱানে কাৰ্টুনত এনেকুৱা ঘৰবিলাক দেখা যায় ন এইটো ঘৰৰ ছবি চোৱা চোৱা হে এইটো ঘৰ দেখিছা অঁ ঘৰ ঘৰটোৰ তলতে এটা আখৰো ওলাইছে চোৱাচোন এই আখৰটো আমি মনত ৰাখিম দেই সেইটো ঘ কি আখৰ ঘ ঘৰ পৰা ঘৰ হৈছে ঘৰ মনত থাকিব তোমালোকৰ এইটো আখৰ আমি পঢ়ি যাব লাগিব নহয় তেতিয়াহে আমি ক খ গ ঘ এনেকৈ পঢ়িব পাৰিম গতিকে শিকি যাব লাগিব মনত ৰাখি যাব লাগিব তেতিয়াহে হ'ব ঠিক আছে এইটো চোৱা এইটো কিহৰ ছবি বাৰু এইটো যে আমাৰ খেতিয়কসকলে খেতিত যে ব্যৱহাৰ কৰে হাল বাবৰ কাৰণে কি জানা এইটো নাম এই ছবিটোৰ নাম কি জানা নাঙল কি হয় নাঙল নাঙলৰ তলতে এটা আখৰ ওলাইছে দেখিছানে তললৈ কাষলৈ চোৱাচোন এইটো দেখিছা এইটো উঙ কি আখৰ হয় উঙ উঙ উঙৰ পৰা নাঙল হৈছে নাঙল না উঙল উঙ হৈছে এইটো উঙ আখৰ এই তলৰ আখৰটো উঙ বুলি মনত ৰাখিব লাগিব ঠিক আছে
এইটো সুয়াসুন এইটো কিহৰ ছবি এইটো গাড়ীৰ চকা কিহৰ চকা হয় এইটো গাড়ীৰ চকা নহয়নে তোমালোকে দেখিছা এনেকুৱা ছবি দেখিছানে আগত দেখিছা এইটো কি বস্তু হয় চকা কি হয় চকা আৰু ই কাষতে যে এটা আখৰ আছে সেই আখৰটো দেখিছানে তোমালোকে কি আখৰ এইটো কোৱাচোন কোৱা প্ৰথম চ এইটো চ কি আখৰ হয় চ চ পৰা চকা ঠিক আছে এতিয়া চোৱা এইটো এটা কি আমি যে বৰষুণ দিলে লওঁ এইটো কি বস্তু ছাতি কি হয় ছাতি তোমালোকৰ ছাতি আছেনে নাই তোমালোকৰ ঘৰত প্ৰত্যেকৰে ঘৰত ছাতি আছেনে নাই আছে আৰু বৰষুণ দিলে আমি এইটো লওঁ নহয়নে আচ্ছা এই ছাতিটোৰ কাষতে যে এটা আখৰ আছে আখৰটো চিনি পোৱা নেকি এই আখৰটোৰ নাম হৈছে দ্বিতীয় চ কি বুলি কোৱা হয় দ্বিতীয় চ মানে আমি যে অলপ দেৰি আগত ক'লোঁ প্ৰথম চ এইটো দ্বিতীয় চ মানে এইটো ধ্বনিটো এনেকৈ ধৰণে কৰে চ ছাতি ছাতি হ'ব এইটো কি বুলি আমি মনত ৰখাব লাগিব ইয়াৰ নামটো দ্বিতীয় চ ঠিক আছে এইবাৰ এই ছবিটো লৈ চোৱা এইটো এটা মাছ ধৰা সঁজুলি কি হয় এইটো তোমালোকে চিনি পাইছা এই ছবিটোৰ নাম কি জাকৈ জাকৈ কি হয় জাকৈ আৰু কাষত যে আখৰটো আছে চিনি পোৱা এইটো আখৰ কোৱাচোন কি আখৰ বৰ্গীয় জ এইটো কি কয় বৰ্গীয় জ জ জাকৈ জৰ পৰা জাকৈ হয় আৰু বহুত শব্দ আছে পাছলৈ আমি শিকিম আমি আজি কেৱল আখৰকেইটা মনত ৰাখিম এইটো বৰ্গীয় জ ঠিক আছে এইটো চোৱা এইটো ঝাৰু এইটো কি কয় ঝাৰু ঝাৰুৱে কি কৰে বাৰু আমি কি কামত ব্যৱহাৰ কৰোঁ কোৱা কোৱা ঝাৰুৱে আমি চাফা কৰিব পাৰোঁ ঠাইডোখৰ আমাৰ মজিয়াবিলাক চাফা কৰিব পাৰোঁ এই আখৰটোৰ নাম কি এই আখৰটোৰ নাম কি ঝ ঝৰ পৰা ঝাৰু হয় এইটো চোৱা কিহৰ ছবি এই ছবিটো দেখিছানে তোমালোকে নাম কি জিয়া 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 উৰিব পাৰে ন আৰু দেখিবলৈ হেলিকপ্টাৰখনৰ নিচিনা ওপৰত যে উৰে হেলিকপ্টাৰ সেইখনৰ নিচিনা একেই ন জিয়াৰ কাষতে যে এটা আখৰ আছে আখৰটো চিনি পাইছা কোৱাচোন কি আখৰ নিয় ঠিক আছে নিয় হয় এইটো আখৰ এইটো আখৰ নাম কি নিয় জিয়া নিয়ৰ পৰা জিয়া হৈছে কি হৈছে জিয়া জিয়া লিখিবলৈ আমি এইটো নিয় আখৰ ব্যৱহাৰ কৰিম ঠিক আছে এইটো চোৱা এইটো যে আমি পিন্ধো কি বস্তু আমি যে মূৰত পিন্ধো কি বস্তু টুপি এইটো কি বস্তু টুপি টুপিটোৰ কাষতে এটা আখৰ আহিছে চোৱাচোন কি আখৰ কোনে ক'ব পাৰিবা এই আখৰটোৰ নাম কি জানা মূৰ্ধন্যত কি ত মূৰ্ধন্যত মূৰ্ধন্যত টুপি আখৰটো মনত ৰাখিবা কিন্তু দেই এইটো আখৰটোৰ নাম মূৰ্ধন্যত মূৰ্ধন্যতৰ পৰা টুপি হৈছে তোমালোকৰ সকলোৱে টুপি আছেনে নাই হে টুপি পিন্ধি বহুত ভাল লাগে ন ঠিক আছে দিয়া এইখন চোৱা এইখন এখন গাড়ীয়ে হয় ন কি গাড়ী বাৰু এখন এইখন কি গাড়ী ঠেলা এখন ঠেলা গাড়ী ন ইয়াত আমি কি কৰিব পাৰোঁ জানা ইয়াত বস্তু ইয়াত ভৰাই পিনি আমি ইঠাইৰ পৰা ইঠাইলৈ নিব পাৰোঁ হা তোমালোকে দেখিছানে এই ঠেলাখন ঠেলা গাড়ী দেখিছা আৰু
ঠেলা গাড়িখনৰ কাষতে থকা আখৰটো চিনি পাইছানে? এই আখৰটো কিন্তু ভাল ধৰণে মনত ৰাখিবা। আমি ছবিটো চাইছোঁ বাৰু, ঠেলা গাড়ীখনৰ ছবিটো চাইছোঁ, কিন্তু আমি আখৰটোও চাব লাগিব। আখৰটো কি আখৰ জানা? এইটো মূৰ্ধন্য ঠ। কি ঠ? মূৰ্ধন্য ঠ। মূৰ্ধন্য ঠ ঠেলা, মনত থাকিব? ঠিক আছে। আচ্ছা এইটো চোৱা, এতিয়া এইটো এটা ফল হয়, তোমালোকে এই ফলটো দেখিছা? কি ফল কোৱাচোন, ফলটোৰ নাম কোৱা। এই ফলটোৰ নাম কি? ডালিম হয়। কি হয় এইটো? এই ফলটোৰ নাম ডালিম। আৰু ডালিমটো কাষতে থকা এটা আখৰ আমি দেখিছোঁ। এই আখৰটোৰ নাম কি তোমালোকে কোৱা? এতিয়া কোৱা কোৱা, কি আখৰ হয়? এই আখৰটোৰ নাম মধুন্য দ। কি দ? মধুন্য দ। মধুন্য দৰ পৰা ডালিম হৈছে। ঠিক আছে, ভাল ধৰণে মনত ৰাখিবা, এই আখৰটো মধুন্য দ। এইবাৰ চোৱা, এইটো আমি যে বিহুত বজাওঁ, কি বস্তু এইটো? বিহুত যে বজাওঁ ঢিনটাক ঢিনটাক কয় যে, কি বাৰু? অঁ ঢোল হয়। কি হয় এইটো? ঢোল। ঢোলটোৰ কাষতে এটা আখৰো আছে, চোৱা আখৰটো আমি চাম দেই। কি আখৰ এইটো? মূধন্য ধ। মূধন্য ধ ঢোল, নামটো মনত ৰাখিবা। আখৰটোৰ নাম হৈছে মূধন্য ধ। মূধন্য ধ ঢোল। তোমালোকে কিন্তু বহুতে এই কথাটো মনত ৰাখিবলৈ দিগদাৰ পোৱা, এবাৰ কিন্তু দিগদাৰ পালে নহ'ব। এইটো মূধন্য ধ। মূধন্য ধ ঢোল, ধ ধ ঢোল। ঠিক আছে, এইবাৰ চোৱা, এইটো কিহৰ ছবি? এইটো কিহৰ ছবি বাৰু? এখিলা পাণ। কি হয়? পাণ। আৰু আখৰ এটা আছে, চোৱাচোন এইটো, এইটো কি আখৰ বাৰু? এইটো মূধন্য ন। মূধন্য নৰ পৰা পাণ হয়। কি হয়? পাণ। পাণটো লিখিবৰ কাৰণে আমি এই আখৰটো ব্যৱহাৰ কৰিম দেই। এই আখৰটোৰ নাম কি ক'লোঁ? মূধন্য ন, পাণ। ঠিক আছে, মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইমান পৰে আমি ছবিবিলাক চালোঁ, আখৰবিলাকো দেখিলোঁ, তোমালোকে ক'লা যে কোনটো কি আখৰ, ভাল ধৰণে মনত ৰাখি থবা। আৰু আখৰ আছে, সেই আখৰখিনি আমি ইয়াৰ পাছৰ ভিডিঅ'টোত ভাল ধৰণে মনত ৰাখিবলৈ চেষ্টা কৰিম। ঠিক আছে, অহা ভিডিঅ'টোলৈকে তোমালোকে অপেক্ষা কৰা, মই তোমালোকক পাছৰ বৰ্ণবিলাকো শিকাবলৈ চেষ্টা কৰিম। ঠিক আছে, ধন্যবাদ।